দুহেজাৰ চৌবিছ পঁচিছ নাট্যবৰ্ষৰ বাবে সাজু হৈছে থিয়েটাৰ সূৰ্য আজি থিয়েটাৰ সূৰ্যৰ অভিজিত ভট্টাচাৰ্যৰ মৰম তেজৰ টোপাল নামৰ নাটকখনৰ প্ৰমো আৰু গীত মুকলি কৰা হয় গুৱাহাটীৰ ৰাজগড়স্থিত মা ষ্টুডিঅ'ত জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষুৱে কণ্ঠদান কৰা আই লাভ ইউ শীৰ্ষক গীতটি মুকলি কৰা হয় অনুষ্ঠানত উপস্থিত থাকে নাট্যকাৰ অভিজিত ভট্টাচাৰ্য জনপ্ৰিয় অভিনেতা উৎপল দাস প্ৰযোজক মুনীন্দ্ৰ বৰ্মন জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু শৰ্মা সংগীত পৰিচালক অজয় ফুকনকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি থিয়েটাৰ সূৰ্যৰ যোগেদি আমি ৰাইজৰ মাজত তিনিখন নাটক লৈ উপস্থিত হওঁ দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ বাবে পোনপ্ৰথমে অভিজিত ভট্টাচাৰ্যৰ দেৱৰ ৰচনা আৰু পৰিচালনাৰে মৰমত তেজত টোপাল যাৰ মিউজিক ভিডিঅ' আজি মুকলি কৰা হ'ল লগতে থাকিব ৰঙা গোলাপৰ ৰং আৰু তৃতীয়তে থাকিব প্ৰশান্ত মেনাৰ সৃষ্টি সংগীবিহীন সম্ৰাট গতিকে আমি আশা কৰিছোঁ প্ৰত্যেকটো নাট্য দলৰ নিচিনা আমাৰো এটা প্ৰচেষ্টা মানুহৰ মন জয় কৰাৰ মানুহৰ বহুমূলীয়া সময় যে ভ্ৰাম্যমান থিয়েটাৰক দিয়ে তাৰ যাতে উচিত মূল্য আমি নাট প্ৰদৰ্শনৰ ক্ষেত্ৰত দিব পাৰোঁ তাৰে এটা আপ্ৰাণ চেষ্টা আমাৰ আৰু মোৰ ব্যক্তিগতভাৱে অনুভৱ হয় যে যি বছৰ মই থিয়েটাৰ সূৰ্যৰ লগত জড়িত হৈছিলোঁ দুহেজাৰ ওঠৰ ঊনৈশ চনত মানুহৰ এটা অদ্ভুত সমাগম আমি প্ৰত্যক্ষ কৰিছিলোঁ আৰু এই বছৰো যেন তাৰ দুগুণ ৰূপত আমি মানুহৰ উপস্থিতি দেখিবলৈ পাম বুলি মই আশা ৰাখিছোঁ লগতে মৰমৰ আমি যাতে পাত্ৰ হ'ব পাৰোঁ তাৰ কাৰণে আমি কষ্ট কৰি যাম আহ ইতিমধ্যে জানিছে যে অভিজিত দাৰ দুখন নাটক থাকিব গতিকে সেই সম্পৰ্কে মই কোৱা মোৰ যোগ্যতা নাই কিয়নো অভিজিত দাৰ যিটো সৃষ্টি সকলোৱে পৰিচিত আৰু আমি সদায় খুব আগ্ৰহেৰে ৰৈ থাকোঁ তেওঁৰ নাটসমূহত অভিনয় কৰা এটা সুযোগ পোৱাৰ প্ৰত্যেকজন কলা কুশলীৰ এটা সপোন লগতে অজয়ক যেতিয়াৰ পৰা চিনাকি হৈছো অজয়ৰ যিটো গ্ৰথ সেইটো আজি প্ৰত্যক্ষ কৰি খুব ভাল লাগিছে এজ এ মিউজিক ডিৰেক্টৰ তেওঁৰ যিখিনি অৱদান আছে ভ্ৰাম্যমান থিয়েটাৰত মিউজিক ইণ্ডাষ্ট্ৰিত সঁচাকে উল্লেখযোগ্য আৰু দীক্ষুৰ ক্ষেত্ৰত মই এয়াই ক'ম যে দীক্ষু এটা নক্ষত্ৰ সেই নক্ষত্ৰ মানুহৰ মৰম চেনেহ আৰু তেওঁৰ নিজৰ চেষ্টাৰ ফলত মানুহৰ মাজত এটা চিনাকি লাভ কৰিছে আৰু সেই নক্ষত্ৰটো আৰু উজ্বলি উঠিব এই বছৰ থিয়েটাৰ সূৰ্যৰ মঞ্চত অভিজিত ভট্টাচাৰ্য দেৱৰ ৰচনা মৰমত তেজৰ টোপাল নাটখনিত ধন্যবাদ দুহেজাৰ চৌবিশ পঁচিশ দুহেজাৰ চৌবিশ পঁচিছ নাট্য বৰ্ষত আহ অসমৰ আগৰী ভাইমা নাট্য দল থিয়েটাৰ সূৰ্যই এখন খুব যুৱ প্ৰজন্মক লক্ষ্য কৰি এখন খুব যৌৱনৰ তেজেৰে ৰাঙলী হোৱা অনবদ্য প্ৰেম কাহিনীৰ এখন নাটক নিবেদন কৰিবলৈ ওলাইছে নাটকখন হ'ল মনোমৰ তেজৰ টোপাল আৰু সেই মনোমৰ তেজৰ টোপালৰে এটি গীত আই লাভ ইউ অগয় ফুকনে সুৰা্পণ কৰা এটি গীত দৃশ্য কণ্ঠদান কৰা এটি গীত খুব সুমধুৰ গীত এটি আজি নাট্যপ্ৰেমী ৰাইজলৈ আগবঢ়াই দিয়া হ'ল আৰু আহ এই গানটোৰ পৰা এটা আভাস পাব পাৰি যে এই নাটকখন মৰম তেজৰ টোপাল নাটকখন কিমান আধুনিক সাজ সজ্জাৰে আধুনিক ৰূপ সজ্জাৰে সজ্জিত হ'ব আৰু আশা কৰিছোঁ আহ অসমৰ দৰ্শক ৰাইজে আদৰি ল'ব আৰু বিশেষকৈ আহ ভ্ৰাম্যমান থিয়েটাৰৰ পৰা লাহে লাহে অসমৰ যুৱ প্ৰজন্ম আঁতৰি যোৱা বুলি যি ধৰণৰ এটা সততে এটা অভিযোগ শুনা যায় সেই অভিযোগৰ উত্তৰত আচলতে আমি নাটকখন কৰিবলৈ ওলাইছোঁ যাতে অসমৰ যুৱ প্ৰজন্মই যাতে নতুন কাৰিকৰী কৌশল আৰু তেওঁলোকৰ ৰুচি অভিৰুচি যাতে পূৰণ হোৱাটো ভাৰমান থিয়েটাৰৰ মঞ্চত দেখা পায় আৰু এই ক্ষেত্ৰত থিয়েটাৰ সূৰ্য আগভাগ লৈছে এই মৰমত এজৰ তোমাল নাটকখনৰ জৰিয়তে আৰু আজিৰ এই গীতটো এই গীতটি খুব আধুনিক চিন্তাৰ গীত আধুনিক মনৰ গীত আধুনিক সুৰৰ গীত আৰু তাক মানে ভিডিঅ'টো খুব আধুনিকভাৱে কৰোৱা হৈছে আৰু আশা কৰা হৈছে যাতে অসমৰ দৰ্শক আহিছে নিশ্চয় গানটো আদৰি লব আৰু সমানে মৰম দিব আমাৰ নাটকখনক আৰু এই নাটকখনৰ জৰিয়তে থিয়েটাৰ সূৰ্যই আহ অসমৰ যুৱ প্ৰজন্মক ভাৰমান থিয়েটাৰৰ প্ৰেক্ষাগৃহলৈ পুনৰ অভতাই অনাৰ বাবে আহ প্ৰয়াস কৰিব আৰু আপোনালোকৰ সকলোৰে নাট্যপ্ৰেমী ৰাইজৰ আশীৰ্বাদ আমাৰ সদায় কাম্য থিয়েটাৰ বুলি ক'লে আচলতে মোৰ এটা বেলেগ ইমচন আছে কাৰণ সৰুৰ পৰা দেউতাৰ লগত থিয়েটাৰ ঘূৰি ঘূৰিয়ে ডাঙৰ হলো দেউতা সংগীত পৰিচালক আছিলে দেৱেশ্বৰ শৰ্মা ত' সেই সূত্ৰে থিয়েটাৰৰ লগত জড়িত তাত থিয়েটাৰৰ গীত গোৱাৰ সুযোগ পালোঁ দুহেজাৰ সাত চনৰ পৰা দুহেজাৰ সাত চনৰ পৰা এতিয়ালৈকে গায়ে আছোঁ কলা সূৰ্য গগৈৰ লগত আৰম্ভ কৰিছিলোঁ আৰু এতিয়াও ষ্টিল গাবলৈ সুযোগ পাই আছোঁ তাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ আৰু দুহেজাৰ ওঠৰ চনত যিটো আমাৰ যাজাবুৰি প্ৰিয়া গীত ওলাইছিলে উৎপল আছিলে তেতিয়া সূৰ্য থিয়েটাৰত খুব জনপ্ৰিয় হৈছিল সকলোৱে ভাল পাইছিল আৰু উৎপলৰ লগত এটা কেমেষ্ট্ৰিও মিলে আগত বাৰিষাৰ বৰষুণ মোৰ যিটো চাইনাকী এলবাম আছিলে তাতে উৎপল আছিলে মুৰ্মি আছিলে সেইটো দৰ্শকে আদৰি লৈছিলে ত' এইবাৰো এই আই লাভ ইউ গীতটি ৰাইজে বহুত ভাল পাব বুলি মোৰ বিশ্বাস আৰু বৰ ধুনীয়া হৈছে গীতটোৱে অজয় খুব ধুনীয়াকে কৰিছে গোটেইখিনি কাম আৰু অভিজিত দাৰ নাটকৰ কথা মই বিশেষ ক'বলগীয়া একো নাই জনপ্ৰিয়তা মানে অভিজিত ভট্টাচাৰ্য আহ গতিকে ৰাইজে গীতটি আদৰি লব বুলি বিশ্বাস নাটককেইখনো আদৰি লব আৰু থিয়েটাৰ সূৰ্যত এইবাৰ আহ মানে ৰাইজৰ সুত বব মোৰ সেইটো বিশ্বাস আনুষ্ঠানিকভাৱে থিয়েটাৰ সূৰ্যৰ অফিচিয়েল প্ৰম মৰমত তেজৰ টোপালৰ আমি আৰু লগতে মৰমত তেজৰ টোপাল বিশিষ্ট নাট্যকাৰ আৰ ভট্টাচাৰ্যৰ সেই নাটকখনৰ এটা গীত আচলতে আই লাভ ইউ সম্পূৰ্ণ এটা নতুনত্বেৰে আৰু প্ৰথমবাৰৰ বাবে আৰু সদায় মই চেষ্টা কৰোঁ যে অসমত এটা নতুন ট্ৰেণ্ড আনিব পাৰি নেকি গানৰ ক্ষেত্ৰত মই প্ৰথম থিয়েটাৰত কাম কৰাৰ পৰাই অলপ বেলেগ বেলেগ ধৰণে সদায় এক্সপেৰিমেণ্ট কৰোঁ আৰু সেই অনুপাতেই উৎপল দায়ে প্ৰথম অহা থিয়েটাৰত নীলা নীলা দুচকুত খুব জনপ্ৰিয় হৈছিলে সেইটো আৰু তাৰপিছত মন যায় বুলি এটা গান কৰিছিলোঁ এঘাৰ মাত্ৰা এটা গান কৰিছিলোঁ তেনেকুৱা ধৰণে অলপ ডান্স বিট বা এনেকুৱা ধৰণৰ যি মানে চলি থাকে বলিউডতে হওক বা বাহিৰত হওক আৰু এইবাৰো আমি চেষ্টা কৰিছোঁ যে যাযাবুৰি প্ৰিয়া অলপ ইডিয়াম ফ্লেভাৰত আছিল অলপ বেলেগ ধৰণৰ আছিল সেইটো খুব ভাল পাইছিলে আৰু এইবাৰ আই লাভ ইউটো সম্পূৰ্ণ এটা হাউচ নাম্বাৰ হয় ডান্স নাম্বাৰ হয় সকলোৱে মোৰ মোৰ মতে ভাল লাগিব লাগে আৰু এটা একদম সহজ শব্দ আই লাভ ইউ আৰু সেই গানটোক আচলতে একেবাৰে মানে প্ৰাণ দিছে দীক্ষুৱে দীক্ষুৱে কষ্ট কৰিছে গাঁৱতেও আৰু গানটো এটা অকণমান হাই স্কেলৰ গান যিহেতু এনেকুৱা ধৰণৰ গান দীক্ষুৰ বাহিৰে আমি বেলেগক চিন্তা কৰিবই নোৱাৰোঁ আচলতে